আজিৰে পৰা বৃদ্ধি হল টুলকৰ আৰু মাছনিখা 12 বজাৰ পিছত আসলে বৃদ্ধি হল টুলকৰ আৰু মই বৰ্তমান উপস্থিত আছো কোনাপুৰ নাজিৰা ঘাট টুলগেটত আৰু দীৰ্ঘদিনৰ অভিযোগ এই টুলগেট অবৈধ কিন্তু বৰ্তমান চলি আছে টুলগেট আৰু বৃদ্ধি কৰা হৈছে টুলকৰ আৰু সমান্তৰালকৈ আৰি দিয়া হৈছে নতুন ফলক যি পূৰ্ব নিৰিখ আছিল তাৰ তুলনাত এনেদৰে বাহনৰ ক্ষেত্ৰত যি মূল্য বৃদ্ধি হৈছে টুলকৰ বৃদ্ধি হৈছে এই ফলক আহি দিছে আৰু তেওঁলোকে মাছনিশা 12 বজাৰ পাছত আচলতে সংগ্ৰহ কৰিছে এই নিৰ্ধাৰিত মূল্যত টুলকৰ আৰু উল্লেখ কৰিব লাগিব এই টুলকৰ বৃদ্ধিয়ে নিশ্চয়কৈ বজাৰত প্ৰভাৱ পেলাব আৰু সমান্তৰালকৈ উল্লেখ কৰিব লাগিব যে পথৰ দুৰৱস্থা আমি পূৰ্বৰ পৰা উল্লেখ কৰিছোঁ ৰাষ্ট্ৰীয় ঘাইপথৰ শোচনীয় অৱস্থা পথ নিৰ্মাণ বা মেৰামতিৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে তেনে ক্ষেত্ৰত পুনৰ বৃদ্ধি হৈছে টুলকৰ আৰু ইয়ে নিশ্চয়কৈ বজাৰত প্ৰভাৱ পেলাবৰ লগতে যাত্ৰীসমূহে যি দুৰ্ভোগ ভুগি আহিছে খানাপাৰাৰ পৰা যোৰাবাটৰ পৰা উজনি অভিমুখী এই পথছোৱাত এই সোণাপুৰ নাজিৰাঘাট টুলগেটৰ অন্তৰ্গত পথছোৱাত কিন্তু পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আৰু দীৰ্ঘদিনৰ এই অভিযোগ কিন্তু ব্যৱস্থা গ্ৰহণ নকৰে টুলগেট কৰ্তৃপক্ষই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে টুলকৰ বৃদ্ধি কৰিলে তাৰ সমান্তৰালভাৱে সংগ্ৰহ কৰিছে টুলকৰ কিন্তু ব্যৱস্থা গ্ৰহণ কৰা নাই পথ নিৰ্মাণৰ ক্ষেত্ৰত স্থানীয় আছুৰ প্ৰতিনিধি আছে তেওঁৰ সৈতে আমি মতামত জানিব চেষ্টা কৰিম কি ক'ব টুলকৰ বৃদ্ধি পাইছে সমান্তৰালকৈ যি পথছোৱা আছিলে পথছোৱা মেৰামতিৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই টুলকৰ বৃদ্ধিয়ে বজাৰত প্ৰভাৱ পেলাব কি ক'ব এই ক্ষেত্ৰত হয় নিশ্চিতকৈ টুলকৰ বৃদ্ধি হোৱাৰ লগে লগে বজাৰত অত্যন্ত প্ৰভাৱ পেলাব বজাৰত আপোনাৰ সকলো বস্তুৰ মূল্য বৃদ্ধি হ'ব আৰু এই পথটো আপোনাৰ অসমৰ মানে ইটোপাৰৰ পৰা সিটোপাৰ অহা যোৱা সংযোগী পথ আৰু এই পথটোৰ আপোনাৰ ইমান শোচনীয় অৱস্থা ইয়াৰ আধা কিলোমিটাৰ আপোনাৰ আগত আপোনাৰ একাঠো পানী হৈ আছে বৰ্তমানলৈকে টুলগেটৰ কৰ্তৃপক্ষই ভিতৰত থকা ঠাইখিনিতে আপোনাৰ বৃহৎ বৃহৎ গাঁত আৰু ইয়াৰ পৰা বৃহৎ বৃহৎ গাঁত আপোনাৰ আৰম্ভণি ইয়াত আপোনাৰ দিনে মানে সপ্তাহত বা মাহত আপোনাৰ মানে বেয়া ঘটনা হৈয়ে থাকে বা এক্সিডেণ্ট বা আপোনাৰ যিকোনো এটা ঘটনা আপোনাৰ পৰিলক্ষিত হৈয়ে থাকে আপোনালোকে গমেই পায় তাৰ এতিয়ালৈকে তেওঁলোকে কোনো আপোনালোকৰ পথটোক নিৰ্মাণক লৈ বা ভাল এটা সুপথ বা ভাল ৰাইজক মানে এটা ভাল অহা যোৱাৰ সুবিধাৰ পথ তেওঁলোকে দিব পৰা নাই কিন্তু তেওঁলোকে অকল মূল্য বৃদ্ধিয়ে কৰি আছে আপোনাৰ কৰ বৃদ্ধি কৰি আছে এই টুলগেটখন আমি পূৰ্বৰ পৰা কৈছোঁ এইখন এখন অবৈধ টুলগেট কোভিডৰ সময়ত কাৰ চক্ৰচায়ত কাৰ আশীৰ্বাদত বহি এইখন মানে টুলগেট মানে আপোনাৰ স্থাপন কৰিলে আমি তেতিয়াৰ পৰা প্ৰতিবাদ কৰি আহিছোঁ তেতিয়াৰ পৰা কৈ আহিছোঁ কিন্তু আমি বিচাৰিছোঁ যে এতিয়া এই টুলগেটখন আপোনালোকে ভাপুৰ নিৰীক্ষণ কৰক আৰু এইখনৰ মানে অতি সোনকালে যেন ভাল ব্যৱস্থা গ্ৰহণ কৰি এই টুলগেটখন বৈধ নে অবৈধ অতি সোনকালে মানে সেই বস্তুটো উপস্থাপন হ'ব লাগে অতি সোনকালে হয় নিশ্চয়কৈ এয়া আছিলে আছুৰ প্ৰতিনিধিৰ মন্তব্য যে সোণাপুৰ নাজিৰাঘাট টুলগেট দীৰ্ঘদিনৰ পৰা তেওঁলোকে অবৈধ বুলি দাবী জনাই আহিছে এই টুলগেট উৎখাত কৰাৰ তেওঁলোকে দাবী জনাই আহিছে কিন্তু এই টুলগেটতে পুনৰ বৃদ্ধি হ'ল টুলকৰ নিশ্চয়কৈ উল্লেখ কৰিব লাগিব পূৰ্বতে যি 1 এপ্ৰিলৰ পৰা বৃদ্ধি কৰা হৈছিল 2022 চনত 2023 চনত তাৰ পৰিৱৰ্তে এইবাৰ 2024 চনৰ জুন মাহৰ অৰ্থাৎ জুন মাহৰ 3 তাৰিখ আজি 3 তাৰিখৰ পৰা মাজনিশাৰ পৰা আচলতে বৃদ্ধি কৰা হৈছে এই টুলকৰ আৰু নিশ্চয়কৈ এইটো নতুন টুলকৰৰ যি নিৰিখসমূহ এনেদৰে আঁৰি দিয়া হৈছে আৰু যি পূৰ্বৰ লঘু যি যান বাহন আছিলে লঘু যান বাহনত পূৰ্বতে যি 135 টকা আছিলে তাৰ ঠাইত 140 টকা কৰি দিয়া হৈছে আৰু তেনেদৰে আচলতে ভিন্ন যি লঘু যান বাহনকে ধৰি গধুৰ যান বাহন প্ৰত্যেকখন বাহনৰ ক্ষেত্ৰত আচলতে বৃদ্ধি কৰা হৈছে টুলকৰ সোণাপুৰ নাজিৰাঘাট টুলগেটত আৰু নিশ্চয়কৈ ক'ব লাগিব যি এই টুলকৰ বৃদ্ধিয়ে নিশ্চয়কৈ বজাৰতো প্ৰভাৱ পেলাব কাৰণ যিসমূহ স্থানীয় বজাৰে হওক বা মহানগৰীৰ পৰা উজনি অভিমুখী যিসমূহ বাহন যায় এই টুলকৰ টুল পাৰ হৈ যাব লাগে যাৰ পৰিপ্ৰেক্ষিতত এই যি টুলকৰ যি বৃদ্ধি পালে তাৰ সমান্তৰালকৈ নিশ্চয়কৈ ইয়াৰ প্ৰভাৱ বজাৰত পৰিব বুলি উল্লেখ কৰিব পাৰে আৰু আমি উল্লেখ কৰিব লাগিব দীৰ্ঘদিনৰ পৰা যে অভিযোগ আছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ ক্ষেত্ৰত যথেষ্ট অৱহেলা দেখা গৈছে বা ৰাষ্ট্ৰীয় ঘাইপথৰ বিভিন্ন অংশত গাঁত হৈছে বিভিন্ন অংশত যাতায়াতৰ বাবে সুচল নহয় আমি যি টোলগেটত আছোঁ বৰ্তমান এই টোলগেটৰ পৰিৱেশ দেখাই আছোঁ এই টোলগেটতে আজি এই অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথৰ আৰু নিশ্চয়কৈ এই পানী আছে ইয়াতে আৰু ক'ব লাগিব যে টোলগেটতে এই অৱস্থা আৰু টুলকৰ বৃদ্ধি কৰা হৈছে নিশ্চয়কৈ চিন্তনীয় বিষয় কাৰণ বৃদ্ধি হৈ আছে টুলকৰ কিন্তু সেই অনুপাতে আচলতে ঠিক হোৱা নাই ৰাষ্ট্ৰীয় ঘাইপথ আৰু যি ক'ব লাগিব দুৰ্যোগ
ভুগি আহিছে দীর্ঘদিনের পর যাত্রী, কিন্তু রাষ্ট্রীয় ঘাইপথ নির্মাণের ক্ষেত্রে যে ব্যবস্থা গ্রহণ করব লাগিছিল কেনে ধরনের ব্যবস্থা গ্রহণ করা পরিলক্ষিত হয় নাই। মানে বর্তমান যে শুনাপুর নাজিরাঘাট টোলগেটত উপস্থিত আছো, এই টোলগেটতে যে পথৰ দুরবস্থা নিশ্চয়কৈ উল্লেখ করব লাগবে। পথৰ দুরবস্থা আর এই টোলগেট, এই পথৰ দুরবস্থা থাকা এই টোলগেটতে বৃদ্ধি করা হয়েছে টোলকর। আর নিশ্চয়কৈ আমি উল্লেখ করেছো যে পূর্বর নিরিখ আসলে পূর্বর নিরিখত বৃদ্ধি করা হব টোলকর। আর নিশ্চয়কৈ বজারতো ইয়ার প্রভাব পড়ব। আর যে আমি উল্লেখ করেছো যে উজনির পৰা গুৱাহাটী বা গুৱাহাটীর পৰা উজনি অভিমুখী যে এই টোলগেটখন পোৱা যায়, এই টোলগেটখনত মূল্য বৃদ্ধিয়ে নিশ্চয়কৈ বজারের প্রভাব পেলাব। বেয়া টোলগেট বেয়া করে দেখছে, গোটে রাস্তা রাস্তা ভাঙা ভাঙা তো। আর আজি আজির আর দাম বাড়ি বোলে 5 টাকা বেশি করে টোলগেটের অসুবিধা হয়েছে বহুত, আমার চলা অসুবিধা। রাস্তা ভাল করব লাগে, টোলগেট যেহেতু বহাইছে ভাল করলে ভাল হয় রাস্তাখানে। पेशेंट लेके जा रही है हॉस्पिटल में जा रही है, उसको दो टोलगेट तो छोड़ दिया है। यहाँ में तो रोड दिखाया है 30 रुपीज कम है, नहीं छोड़ता है। मेरे पास पैसा नहीं है, अभी पेशेंट बताना है ना, पैसा नहीं है ना। अभी ले लिया, हमें ले लिया 200 दिया भाई। হয় হয়, অতিকৈ দুর্ভাগ্য এটা খবর পালো যে যাকালি মাজনিশা রাতিরপর টোল টেক্স 3%-ের 5% বৃদ্ধি হয়েছে। আসলতে এইখান সরকারে করব বিচারিছে কি আমার প্রশ্ন, যে অহাকালিলৈ লোকসভার নির্বাচনী রিজাল্ট দিব, কিন্তু মাজনিশা যাকালি রাতে খবর পাইছো যে টোল টেক্সর আকো 3%-5% বৃদ্ধি পাইছে। এতিয়া কথাটো হল যে 3%-5% যেটা টোলগেটর কর বৃদ্ধি হব, কর বৃদ্ধি হওয়ার লগালগে হব কি আমার সাধারণ রাইজর মূল্য বৃদ্ধি হব। রাস্তাত চলি থাকা যদি গাড়ি আছে কমার্শিয়াল ভেহিকেল, সেই ভেহিকেলসর ভাড়া বৃদ্ধি হব। এতিয়া কথা হল যেটা ভাড়া বৃদ্ধি হব, ভাড়া বৃদ্ধি হলে আকো মূল্য বৃদ্ধি হব। আসলতে সরকারখানে করব বিচারিছে কি হয়, আসলতে ন্যাশনাল হাইওয়ে অথরিটি অফ ইন্ডিয়ায় যে কর বৃদ্ধি করেছে সেই হিসাবত, কিন্তু আমার অসমের রাস্তা ইমান সুবিধাজনক নহয়, কারণ আমার গাতে গাত লাগি আছে জোরাবাট অঞ্চলত আর 9 মাইল অঞ্চলত রাস্তাটা দেখি হব টোটেলি বেয়া, একেবারে বেয়া, যত গাড়িবিলাক যাব ভালকে নোৱাৰে, ডাঙর ডাঙর গাতা, ডাঙর বহুত পানি জমা হয় জোরাবাটত, পানি জমা হয়, একোটো ব্যবস্থা লওয়া নাই সরকারে। সরকারে খালি টেক্স কর বৃদ্ধি করে আছে, কর বৃদ্ধি করেছে, আর সাধারণ জনতার মাথাত এডাল এডাল বহুত ডাঙর ডাঙর টাঙুন মারি আছে যে কর দিয়ক সরকারক জয়যুক্ত কর। কিন্তু কর দিলেই তো নহব, কর দিয়া অনুসরি রাইজর কামও হব লাগিব প্রথম কথা। আর এতিয়া আজিকালি তো প্রতিদিনে, আর কিছুদিন পূর্বে আমি গম পাইছিলো যে কি কয় টোলগেটর টেক্স আরো অল্প বৃদ্ধি হয়েছিল, কিন্তু এতিয়া গম পালো যা মাজনিশার পর আকো 3%-5% টোলগেটর কর বৃদ্ধি হয়েছে। এনেকৈ হলে সরকারখানে আসলে করব বিচারিছে কি, এই প্রশ্নটা আমার সাধারণ জনতাক মুকলাই দিয়াটো সরকারখানে উচিত।